আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ডিজিটেল টাইমাৰ। তো এই টাইমাৰটোৰ কাম হৈছে আপোনালোকে যদি ইয়াতে আপোনালোকে টাইম ডে ৱাইজে টাইম ছেট কৰি দিয়ে যে আমাৰ 5টা বজাত তোমাৰ লাইট এটা অন হ'ব লাগে, তাৰ 5টা বজাত লাইনটো অন হৈ যাব, আৰু 6টা বজাত অফ হ'ব লাগে, তাৰ 6টা বজাত অফ হৈ যাব, সেইটো হিচাপত এই টাইমাৰটো কাম কৰে। তো টাইমাৰটো অন নাই, ইয়াৰ চেলটো ডাউন হৈ আছে। তো আপোনালোকে আজি আমি এইটো টাইমাৰ লৈ আহিছোঁ, এইটো টাইমাৰ খুলি চাম যে ইয়াৰ ভিতৰত কেনেধৰণৰ কম্পনেণ্ট থাকে, কি কি বস্তু থাকে বোলে আমি আগতে খুলিলোঁ। তো এইটো খুলিব হ'লে আপোনাৰ বেক চাইডে দেখা পাইছে 4টা নাট আছে, 4টা নাটটো আমি খুলি ল'ম পৰপৰত। তো খোলাৰ পিছত আপোনালোকৰ এনেকৈ দুটা পাৰ্ট আহে, দেখা পাইছে এটা হৈছে আমাৰ যোনটো টাইমাৰৰ টাইমিং যোনটো ডিছপ্লে সেইটো ওপৰ ফালে থাকে, এইটো ডিছপ্লে ছেপাৰেট হয়, তাৰ পৰা আপোনালোকৰ 5টা তাৰ কম মানে কামান তাৰ লৈ কিনে আমাৰ এই বোৰ্ডটোত দিছে। তো এই বোৰ্ডটো আমি ওলাই ল'ম। তো বোৰ্ডটোত দেখা পাইছে এটা চেল আছে আপোনাৰ।